এটা এটা কই আমি সবরে মেরুদণ্ড ভাঙিম আমি কৰিব লাগিব সরকারি সাকৰি ধনৰ লেনদেনৰ অভিযোগ এতিয়াও আৰক্ষীৰ হাতত বন্দী অভিযুক্তকাৰী ভিক্টৰ দাস প্ৰতিদিনে মহানগৰ আৰক্ষীৰ জেৰাৰ সন্মুখীন ভিক্টৰ দাস মহানগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰাৰ পিছত প্ৰতিদিনে স্বাস্থ্য পৰীক্ষা কৰি আছে ভিক্টৰ দাসক বুধবাৰে স্বাস্থ্য পৰীক্ষা কৰিবলৈ নিওঁতে ভিক্টৰে চিঞৰি চিঞৰি ক'লে সত্যৰ সদায় জয় আমি তাক জয় কৰিবই লাগিব ইফালে ন্যায়ৰ অপেক্ষাত ভিক্টৰৰ মাতৃ ভিক্টৰৰ ন্যায়ৰ বাবে ছাত্ৰ ছাত্ৰীসকল ওলাই আহিব নালাগে তেওঁলোকক ঘৰৰ পৰাই ভিক্টৰৰ বাবে আশীৰ্বাদ কৰিবলৈ ভিক্টৰৰ মাতৃৰ কাতৰ আহ্বান নিজৰ স্থিতিৰ পৰা ভিক্টৰ বিচলিত হোৱা নাই ভিক্টৰৰ বিৰুদ্ধে লগোৱা ধাৰা প্ৰযোজ্য নহয় দালাল যদি নাই কেনেকৈ আৰক্ষীৰ চালত পৰিল সাতটাকৈ দালাল সকলো মাক বাপেকে নিশ্চয় মানে ভয় খাই আছে যে ষ্টুডেণ্টখিনি ওলাই আহিব কিন্তু ষ্টুডেণ্টখিনি ওলাই আহিব নালাগে তেখেতসকলে আশীৰ্বাদ কৰক তাৰ কষ্ট যিখিনি কৰিছিলে শিকোৱাৰ নামত যিখিনি কষ্ট কৰিছিলে তেখেতসকলে আশীৰ্বাদ কৰক যে তাৰ সি জয় ওলাই আহিব পাৰে যিহেতু তাৰ স্থিতিত কি অটল আছে নিশ্চয় তাৰ সত্য সত্যতা আছে সিটো তাৰ স্থিতিৰ পৰা এক পাৰ্চেণ্টো মানে বিচলিত হোৱা নাই কালিতো সাতজনক ধৰিলে আজিতো পেপাৰৰ হেৰিটো আহিলে মইতো এটাও ধাৰা তাৰ ক্ষেত্ৰত প্ৰযোজ্য হয় বুলি নাভাবোঁ ইফালে ভিক্টৰ সন্দৰ্ভত পুনৰ মুখ খুলিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই তথ্য থাকিলে আৰক্ষীক দিবলৈ আহ্বান আনহাতে ৰাজ্যৰ বিভিন্ন স্থানত আৰক্ষীৰ হাতত গ্ৰেপ্তাৰ হোৱা দালাল সন্দৰ্ভত মন্তব্য কৰে এতিয়াৰে পৰা সকলো দালালৰ মেৰুদণ্ড ভাঙি দিয়া হ'ব পুলিচে সোধোতে কয় মই শুনিছোঁ মোক কৈছে কোনে কৈছে মুখেদি নামাতে গতিকে এই ধৰণেতো যোনে তোনে তেতিয়াতো অসমত পৰীক্ষাই পাতিব নোৱাৰিব এনেকৈ যদি মানুহক বিপথে পৰিচালিত কৰে ল'ৰা ছোৱালীয়ে পৰীক্ষা নিদিয়া হ'ব ভয় খাব এইটোত কি তদন্ত কৰিব হাজাৰবাৰ তদন্ত কৰা হৈছে বাৰে বাৰে সোধা হৈছে কয় একো নাজানো অসমত এনেকুৱা চক্ৰ বহুত আছে এটা এটাকৈ আমি চবৰে মেৰুদণ্ড ভাঙিম যোৱাকালি এইটো এটা ডাঙৰ কেছ আমি পাইছোঁ ৱাটাৰ ৰিচোৰ্চৰ বহুতকেইজন এৰেষ্ট হৈছে আৰু এনেকুৱা যি ঘটনা ঘটি থাকে তাক আমি নিয়ন্ত্ৰণ কৰিম অকণমান সময় লাগিব কিন্তু এইবিলাক আমি ধৰিব পাৰিম ইয়াৰ পিছত চাকৰিৰ নামত ধন লোৱাৰ দালালক উৎখাত কৰিবলৈ সক্ষম হয় নে নহয় সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব কলিয়াবৰৰ পৰা আশীষ শইকীয়াৰ সহযোগত গুৱাহাটীৰ পৰা আফনুৰ আলী ৰিপৰ্ট ডি ৱাই 365 আমি কৰিব লাগিব